হাই গাইজ, মোৰ নতুন এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আমি আজি ক'ত গৈ আছোঁ, কি কৰিম, সকলোবিলাক দেখাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি যাত্ৰা ষ্টাৰ্ট কৰিছোঁ ইয়াৰ পৰাই, আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব। আমি ক'ত যাম ৰিঅ? ফুফু, তেলটো ভৰাই লৈছোঁ, কাৰণ কি দূৰ আছে যাবলৈ 50 কিলোমিটাৰ। ছ' ষ্টাৰ্ট কৰোঁ। আমি আহোঁতে বৰষুণ দিয়া নাছিলে, বাট এতিয়া বৰষুণ ষ্টাৰ্ট হৈ গ'ল। এনিৱে ওলাই আহিলোঁ যেতিয়া যাবতো লাগিবই, প্লাছ ৰেইনি ৱেডাৰ, লং ড্ৰাইভ আৰু শ্ল' মিউজিক, হোৱাট ইলছ আই নিড। ৰিঅ'ৰ বহুত গৰম লাগিছে, ছ' তাৰ চোলাটো খুলি দিলোঁ। গৈ আছোঁ গৈ আছোঁ, বহুত দূৰ আছে আৰু। কিছুমান জেগাত বৰষুণ আছে আৰু অলপ দূৰ গৈ পেলাই বৰষুণ নাই, তেনেকুৱা খণ্ড বৃষ্টিপাত হৈ আছে। বহুতে হয়তো চাউথৰ ৰাস্তা দেখা নাই, ছ' এনেকেই চাওক কিমান ধুনীয়া ৰাস্তা, কিমান সৰু সৰু ধুনীয়া ধুনীয়া ৰাস্তা। দেখিছে এইটো ছাইডে হেভি ৰেইন দি আছে, অলপ দূৰ গৈ ৰেইন বৰষুণ নাই, তেনেকৈয়ে চলি গৈ আছে। ৰিঅ'ও শুই গ'ল, সি গাড়ীত উঠিলে তাৰ টোপনি আহে যিহেতু। ফাইনেলি আমি আহি পাই গ'লোঁ, যোনটো মন্দিৰলৈ আহিছোঁ আহি পাই গ'লোঁ, কিন্তু ইয়াতো বহুত বেছি জুইছে, বৰষুণ দি আছে। এই জেগাকণক কোৱা হয় কুম্ভকণম, তঞ্জাৱৰ ডিষ্ট্ৰিক্টত আছে। মেইনলি ইয়াতে টেম্পলছ আৰু মঠৰ কাৰণে ফেমাছ হয়। ইয়াতে টোটেল 188, এপাৰ্ট ফ্ৰম ডেট সৰু সৰু বহুত আছে মন্দিৰ, মতলব যিখিনি আমি কাউণ্ট কৰি শেষ কৰিব নোৱাৰোঁ। প্লাছ ছ' ইয়াৰ কাৰণে ঠাইডোখৰক কোৱা হয় চিটি অফ টেম্পল অৰ টেম্পলছ টাউন। ছ' ফাইনেলি আমি আহি পাই গ'লোঁ, ইয়াতে চেণ্ডেল খুলি কিনে ভিতৰত যাব লাগিব। বাট আমি আহি গম পালোঁ মন্দিৰ অ'পেনিং টাইম 4 o'clock। এইটো এটা সৰু মন্দিৰ হয় ইয়াতে থকা, আৰু ওচৰত বহুত ডাঙৰ ডাঙৰ সৰু মন্দিৰ ডাঙৰ মন্দিৰ আছে, যিখিনি আপুনি এদিন বা দুদিনত শেষ কৰিব নোৱাৰে। আমি আহি পাইছোঁ লেটকৈ, ছ' এটা বা দুটা চোৱাটোৱে পচিবল হ'ব, আই থিংক ছ'। ছ' এইটো জাষ্ট সৰু মন্দিৰ হয়, ডাঙৰটো অলপ আগত আছে, আমি গৈ পেলাই চাম, চাওক কিমান ধুনীয়া। এটা এটা কাম ইয়াত ইমান সুন্দৰকৈ কৰে, মানে চালে চাই থাকিবলৈ মন যায়। ওচৰতে থকা আন এটা মন্দিৰলৈ আমি গৈ আছোঁ, যিটো 2 কিলোমিটাৰ আঁতৰত আছে, সেইটো ডাঙৰ মন্দিৰ বুলি কৈছে। অলৰেডি আহি পালোঁৱেই, এই দেখিব পাৰিছে চাগে। ছ' আমি ইয়াতে গাড়ী পাৰ্কিং কৰিব লাগিব। পাৰ্কিং কৰি মেলি আমি এতিয়া সোমাই আহিছোঁ মন্দিৰটোৰ ভিতৰলৈ। এয়া মন্দিৰৰ ভিতৰলৈ অহা ৰাস্তাই য'ত সৰু সৰু দোকানবিলাক বহিছে। ইয়াত বিভিন্ন ধৰণৰ বস্তু দেখিবলৈ পাইছে আপোনালোকে, বাচন বৰ্তন, খেলনা, মূৰ্তি, ডেক'ৰেটিভ আইটেমছ, এনিথিং যি লাগে আপোনাক সকলো ধৰণৰ ইয়াতে বস্তু পাব। মোৰ যিহেতু চৰ্দি লাগি আছে, ছ' মাতটো অলপ ভঙা ভঙা আহিছে চাগে। এইটো মন্দিৰো একেই 4 o'clock অ'পেনিং, ছ' ৱেইট কৰিব লাগিব। মন্দিৰ অ'পেনিং হৈ গ'ল, ত' আমি এতিয়া ভিতৰলৈ যাওঁ।
দেখিবলৈ পাৰিছে এওঁলোক দৰ্শনাৰ্থী হয়, দূৰৰ পৰা আহিছে। ইয়াত মন্দিৰ দৰ্শন কৰিবলৈ অহাসকলে বিশেষকৈ পৰিধান কৰে ৰঙা বস্ত্ৰ, ৰেড কালাৰ শাৰী চেলোৱাৰ যিয়ে হওক, নাইবা য়েল' কালাৰ। সেইটো কথা মই গম পোৱা নাছিলোঁ বাৰু, যি কি নহওক। এতিয়া আমি ভিতৰলৈ গৈ আছোঁ লাহে লাহে। কিমান ধুনীয়া দেখিব পাৰিছে চাগে। ইয়াতে চেণ্ডেলযোৰ খুলি ল'লোঁ, এওঁ জোতা খুলি ল'লে। ওপৰৰ পৰা তললৈকে ইমান সুন্দৰ। ইয়াৰ কাৰিকৰীবিলাক মানে বেলেগৰ লগত নিমিলে, বহুত উন্নতমানৰ। আমি গৈ আছোঁ এতিয়া আগলৈ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। চাৰিওফালে ইয়াৰ দেখুৱাব পৰাটো সম্ভৱ নহয়, কাৰণ কি বাউণ্ডেৰীটো বহুত ডাঙৰ হয় আৰু মই গোটেইখিনি ঘূৰাটো সম্ভৱপৰ নহয় যিহেতু ঘৰো ঘূৰি যাবলৈ আছে। ছ' কম সময়তে যিমান দূৰ সম্ভৱ সিমানখিনি আপোনালোকক দেখুৱাবলৈ মই যত্ন কৰিম। হাতীটো চাগে দেখিবলৈ পাইছে, আহক হাতীটোৰ ওচৰলৈ যাওঁ আমি। ৰিয়ই হাতীটো দেখি ক'ব নোৱাৰা হৈছে, ভয় খাইছে। আচলতে সি প্ৰথমতে দেখা নাই। হাতীটোৰ ওচৰত আপুনি পইচা দিব পাৰে, পইচা দিলে হাতীটোৱে আশীৰ্বাদ কৰে। বিৰাট মৰম লগা। মন্দিৰৰ মেইন দুৱাৰ এতিয়ালৈকে খোল খোৱা নাই, তো বাহিৰতে আমি ৱেইট কৰিব লাগিব। বহুত বেছি ভিৰ হয় ইয়াৰ মন্দিৰবিলাকত। দৰ্জা খোল খালে, আহক এতিয়া আমি ভিতৰলৈ যাওঁ। চাই থাকিব আপোনালোকে, বহুত ডাঙৰ এৰিয়া, কভাৰ কৰাটো পচিবল নহয়। যিখিনি পাৰিছোঁ দেখুৱাবলৈ যত্ন কৰিছোঁ। মন্দিৰটো খোলা থাকে 6 to 12:30 o'clock, দেন 4 to 8:30 o'clock। আমি টাইমিংটো গম পোৱা নাছিলোঁ, ছ' অলপমান খেলি মেলি হৈ গ'ল। বাট যি কি নহওক, কিমানখিনি চাবলৈ পাৰিছোঁ সিমানটোৱে যথেষ্ট। ছাইডত দেখিব পাৰিছে চাগে সৰু সৰু ভগৱানৰ মূৰ্তিবিলাক আছে। সেইপিনে আমি গৈ আছোঁ দৰ্শন কৰিবলৈ। ইয়াত মোবাইল অনা এলাও নাই, কিন্তু মই কৰিছোঁ মনে মনে। ইয়াতে আৰতি হৈ আছে। আৰতি হৈ গ'ল, দৰ্শন কৰিলোঁ, তাত দেখুৱাব নোৱাৰি। ছ' আমি এতিয়া বাহিৰলৈ আহিলোঁ। বাহিৰলৈ মানে মন্দিৰৰ ভিতৰতে আছোঁ, দৰ্শন কৰি বাহিৰলৈ আহিছোঁ। ছাইডত এয়া দেখিব পাৰিছে সৰু সৰু বহুত আছে, মূৰ্তি আছে, শিৱলিংগ আছে। ভিতৰত মোবাইল আৰু কেমেৰা অনা এলাও নাই, ফটো উঠা এলাও নাই। ছ' মই মনে মনে কৰিছোঁ যিমানখিনি পাৰি দেখাবলৈ যত্ন কৰিছোঁ। ছ' অলৰেডি আমাৰ হৈ গ'ল, এতিয়া আমি বাহিৰলৈ গৈ আছোঁ এক্সিট পইণ্ট দি। ভাগৰ লাগি গৈছে খোজকাঢ়ি। ৰিঅ'ৰো ভাগৰ লাগিছে, সি বহুত খেলিছে, খোজকাঢ়িছে, প্লাছ তাৰ ভোকো লাগিছে, ৰাতিপুৱাৰ পৰা একো খোৱা নাই। ছ' ইয়াৰ পৰা ওলাই আমি কিবা এটা খাব লাগিব। ওলাই যাওঁ আৰু লাহে লাহে, এতিয়া এইটো ওলাই আহিছোঁ লাহে লাহে। এপিনে সৰু পুখুৰী নিচিনা এটা আছে, দেখিছে চাগে, কিমান ধুনীয়া লাগিছে, চাওকচোন। এনেকুৱা পানীৰ মাজত সৰু সৰু মন্দিৰ ইয়াতে বহুত আছে। ছ' এতিয়া আমি আহিছোঁ খাবলৈ।
কিবা এটা খাই লোৱা যাওক, দাস বিজি আছে মোবাইলত, কি খাম কি খাওঁ। ৰিয়ই চাই আছে কি খাব কি নাই, তাৰ খানা ইয়াতে এভেইলেবল নাই যিহেতু চাউথ হয়, সো ফ্রেঞ্চ ফ্রাইজ তার ফেভারিট হয়, তো তার কারণে অল্প ফ্রেঞ্চ ফ্রাইজ রয়েছো, প্লাস ট্রাই করে চাও চাউল খায় কি না খায়, বাট হি না খালে উপায় নাই আর। যেতালেক বাচ্চা ডাঙর নহয় তেতালেক ট্রাভেল করাটো অলপমান প্রবলেম হয় খানা পিনার কারণে, সো উপায় নাই তেনেকে ম্যানেজ করব লাগিব। গ'ল আমি এতিয়া ঘৰলৈ গৈ আছোঁ, ৰিঅ' ফুলে অলৰেডি, তাৰো বহুত ভাগৰ লাগিছে, বহুত ঘূৰিলে খেলিলে। ব্লগটো ইমানতে সমাপ্ত কৰিছোঁ, যদি ব্লগটো আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। চি ইউ ইন দ্য নেক্সট ভিডিঅ'।